Manse dukunang tau kurang. Janamgiri bimakau jatan layakai satham pisazlani sanai pisazlaya. Dehayari narziya pisazlaya se naranatha jatan labagasne janamgiri bimakau. Janamgiri bimaya gabrab beramjang mogamogi jananai thanai somawbo satham pisazlani saselop pisazlaya jatan lanangau jadang. Zai somaw janamgiri bima bipakau jatan lanangouni thakai Assam sarkara ayin phosawdong. Be somaw satham pisazlani sanai pisazlaya janamgiri bimakau jebo khourang layakai. Udalguri jillani singaw thanai Bamunjar gamini thagibi Lasit Chandranath bithanga gaw dehayari nerjiyablabo janamgiri bimakau ja ese hayo bimani beramkau naibagasne dong. Janamgiri bimaya formainai badibla gubun sanai pisazlaya dinesim jebo khourang layakai hannanai formaidong. Berafar sitting, janamgiri bimakau jatan labanai Lasit Chandranath ni thanai bithakubo dersin pisazla pukon nada bipha thinaini unaw gasekubo hakau gawni mungaw khalamjobnanai ladong hannanai formayo. Beni ongaibo pukon nada phongbai Lasit Chandranath kau humki hobobai thayo be gase haya angni se hannanai phongbai Lasit Chandranath kau. Seri Lasit Chandranath, moi si pasar homostir ontogoto bhamuzar gawar ezon nibaki lok, moi harilik bhabe okkhom, mor ma deuta dhukal mor ma ase, ma jonok mane ama chariota bhaikonu nasai, moi sabo lage hazira kam kori, hei karone moi apolokok etu homostiatu putudinath marlo, mar boyok 75 bosor hol. এতিয়া মার মানে এই প্যারালাইস আর কাম করিব নোৱাৰে তার বিষয়ত মানে অসুস্থ আর বেমার বহুকিটা বেমার চাৰিটা মান অপ্রসন্ন হল মার মোৰ মানে চলাবৰ এটা উপায় নাই ভাই কিটাই মানে মাটি সম্পত্তি বিলে একো নিতিয়া নাছাই এনে সোৱাৰ কাৰণে মই আপোনাক কৈটো মানে আবেদন জনাইছো আৰু কেইজন ভাই ককা আপোনাক আমাৰ ভাই ককা চাৰিজন মই 3 নম্বৰ আর বাকি এজন দুই নম্বর জন ঢুকাল যোৱা বছর
এতিয়া মা এতিয়া মোৰ লগতে আছে খৰচ পাতি বেলেগে কোনো নিদিয়ে খৰচ পাতি বেলেগে কোনো এজনী নিদিয়ে আৰু আমাৰ মায়ে চৰকাৰী চাউল টাউল এবিলাক মায়ে চৰকাৰী চাউল নাই নাপায় আমি কণ্টেলৰ দোকানে খুলিছোঁ তেখেতে মানে চাউল নাই বুলি নাম অহা নাই বুলি কয় আগতে আছিল না নাই আজি দহ বছৰমান আগত মায়ে পাই আছিল চাউলটো আমি আগতে ত্ৰিছ কেজি চাউল পাইছিলোঁ বিনামূলীয়াত সেইবিলাক মানে হেৰি মেম্বাৰবিলাকে কাটিলে কাটি পেলাই এতিয়া আকৌ আমাৰ মিছেছ আৰু মোৰ নামত কাৰ্ড আহিল এইটো আমাৰ মা আৰু মোৰ মা মাইনা এটা আছে মাইনাজনীৰ তাৰমানে কাৰ্ড নাম নাহিল এতিয়া মানে আমি সমস্যাবিলাক আমাক দূৰ কৰাৰ কাৰণে মই চৰকাৰত আবেদন জনাইছোঁ গাঁৱৰ গাঁওবুঢ়াক আইনত যোৱা নাই মই এনেই জনাইছোঁ গাঁওবুঢ়াক গাঁওবুঢ়াই কৈছে ঠিকে আছে বাৰু আমি আলোচনাটো কৰিম আলোচনা কৰিম বুলি কয় আকৌ একো নকয় চাই থকাৰ সমস্যাটো মোৰ বহুতেই মোৰ উপায় নাই মই ক'ৰবাৰ পৰা এতিয়া লোন লৈছোঁ ক'ৰবাৰ পৰা পইচা ধাৰ কৰি হ'লেও মাক মই সেনেকৈ চাই আছোঁ চাই থকাৰ এতিয়া মোৰ সম্বল কৰ্ম নোহোৱা হৈ যায় আছে এতিয়া বয়সো হ'ল যিহেতু মোৰ মানে এতিয়া মানে পানী ধান নচৰা অৱস্থাৰ নিচিনা হৈছে সেইকাৰণে মই এই কথাটো চৰকাৰক মই কৈছোঁ অঁ সমাধান কৰি দিয়ে চৰকাৰে আৰু মাৰ চাউলটো যাতে দিয়ে আমাৰ মাটি বাৰীবিলাকৰ সমস্যা এটা আছে মাটিটো বদাকাই তাৰমানে চব মাটি খাই আছে বদাকাৰ নাম লৈ এই নাম জাৰি হৈছে তাৰ নামত মোৰ নাম উঠোৱা নাই মোৰ পৰা পইচা লৈছে বদাকাই আজি বিশ বছৰৰ আগত 12,000 টকা লৈছে 12,000 টকা লোৱাৰ পিছতো মোক মাটি ভাগ দিয়া নাই তাৰপিছত যিখিনি মাটিত আমি বৰ্তমান মই বহতি আছোঁ সেইখিনি মাটিটো দাদাই তৰ্ক কৰি মোক মানে মা থকাৰ কাৰণে বোলে আমাক জীয়াই ৰাখি আছে মা মৰি যোৱাৰ পিছত আমাক হেনৰিয়াৰ পৰা হেৰি বাহিৰ মাৰি দিব ওলাই দিব এইবিলাক মানে কৈ থাকে সেইকাৰণে মই এইটো মানে চৰকাৰক জনাইছোঁ যাতে মোক ভৱিষ্যত চৰকাৰে চাই কিবা এটা সহায় সহযোগ কৰে আইনৰ ওচৰত এতিয়া যোৱা নাই এই সমস্যাটো যেতিয়া নহ'ব তেতিয়া আইনৰ ওচৰত যাব লাগিব এতিয়া বৰ্তমান শ্ৰী ফুকন নাথ তৰুণ নাথ মাৰা গৈছে আৰু অৰুণ নাথ আৰু মই লাচিত নাথ আমি চাৰিজন এইটো যাতে আমি তিনিজন যাতে আমাৰ এই সমস্যাটো মানে সমাধান কৰি দিয়াৰ কাৰণে ভণ্টিকেইটা বিয়া দিছোঁ মাটি মানে এটা প্লটত হেৰি আছে 12 কঠা আৰু এটা প্লটত 6 কঠা এই 6 কঠাটো মানে 12 কঠাটো ভাগ দিয়া নাই 6 কঠাটো ভালকৈ ভগোৱা নাই সিয়ে বেছি খাই আছে যদি মই আপত্তি কৰা নাই মই কাজিয়া স্পেচিয়েল মানা কৰিব টান পাওঁ সেইকাৰণে মই আইনৰ সহায় এই চৰকাৰৰ সহায় বিচাৰিছোঁ মোক মানে সমাধান কৰি দিয়ে য'ত চৰকাৰে যাতে মোক এইবিলাক সহায় সুবিধা কৰি দিয়ে যেন ঘৰুৱা সমস্যা মানে মই যেতিয়াৰ পৰা এইখন ঘৰত বিয়া হৈ আহিছোঁ এখেতৰ মাক দেউতাক পাইছিলোঁ আৰু কিন্তু মা দেউতা এখেতে মানে লালন পালন চোৱা চিতা খোৱা লোৱা এইবিলাক দায়িত্ব এখেতকে মই পাই আহিছোঁ আনকেইজনৰ মানে চোৱা চিতা মই পোৱা নাই আৰু তাৰপাছত দেউতাজন ঢুকাল দেউতা ঢুকোৱাৰ পিছত মা থাকিল মাৰ এবাৰ কৰি 3-2 বাৰ অপাৰেশ্যন হ'ল তেতিয়াও কাৰো মানে 4 জন যে ল'ৰা আছে কাৰো সহায় সহযোগ দেখা নাই আৰু তাৰপিছত এইবাৰ যোৱা বছৰ হাই প্ৰেছাৰত পেৰালাইচাইছ হ'ল তেতিয়াতো 3-4 মাহমান উঠিবই নোৱাৰে বিচনাতে থকা বিচনাটোৰ পৰা দাঙি আনি খোজকঢ়া পেচাব কৰা পেচাব নিজে পেলাব লাগে গা ধুৱাই দিব লাগে কাপোৰ সলাব নোৱাৰে কাপোৰ সলাই দিব লাগে কিন্তু কোনো চোৱা চিতা নকৰে মই নাথাকিলে এখেতে চায় এখেতে থাকিলে মই চাওঁ এতিয়াও তেখেতে একো কৰিব নোৱাৰে গা ধুলে কাপোৰখন সলাব লাগে গা ঘঁহি দিব লাগে গোটেইখিনি আমাৰে দায়িত্ব এখেতে যে 4 জন ল'ৰা জন্ম দিছে তাৰ কোনো হেৰিয়ে নাই আৰু তাৰমানে এজনহে ল'ৰা জন্ম দিছে তেনেকুৱা হৈছে কাৰণ এখেতৰ আৰু এখেতে বিকলাংগ সেই হিচাপে এতিয়া চলা মেলা বহুত অসুবিধা হৈছে মাককতো ৰেগুলাৰ পাৰিলে 100-200 টকাৰ বেছিয়ে লাগে তথাপি 100-200 টকাৰ মেডিচিন ৰেগুলাৰ লাগে নহ'লে এতিয়া অলপমান আমি মেডিচিন খুৱাই খুৱাই অলপ মানে ধৰি ধৰি নিব পৰা হৈছে বাহিৰত লেট্ৰিন কৰা পেচাব কৰা
কাপড় আর তারপরে দেখে তো রক্ত ছাপ যাওয়া বেমার আছে সেবিলাক কানি কাপড় কোনো নুঠবে ময়ও এইবিলাক চাফ চিকুণ করো আর দেখাতে মানে খাওয়া মানে নিজে কব খসা মিশাতো এটা আর মানে বনায় কব লাগা নহয় আৰু মাক দেউতাকে আগৰ দিনৰ মানুহ সা সম্পত্তি বহুত কৰি থব পৰা নাই ধন টকা পইচা নহ'লে চাব নিবিচাৰে আৰু কি দিব চোৱা চালোৱে যেনিবা কি দিব আমাক কিন্তু আমাৰ এখেত আগৰ পৰা সহজ সৰল ভনীয়া ঘাটকো লগত ৰাখিছিল গোটেইবিলাকে আগতে ভনীয়া ঘাটক বেয়া নাদাওঁতে বেয়া চেপাৰ হৈ গৈছে কোনোবা এইটো বিয়াৰ দিনা ক'ৰবাত 1000 টকা 1500 টকা দিছে কিন্তু তেখেতে ভনীয়া ঘাটক চাইছে আৰু মই বুলি নহয় আমাৰ গাঁৱৰ মানুহ মোক বহুতে কৈ থাকে যে এখেত বহুত ভাল মানুহ বুলি কয় আৰু কাৰণ পৰিয়ালটো এখেতেই চায় আৰু ভনীয়া ঘাটেও নিজে ক'ব কেতিয়াবা হয়তো সমস্যাৰ ক্ষেত্ৰত বোলে হয়